বজালি জিলা আৰক্ষীৰ অভিযান। বজালি জিলা আৰক্ষী অধীক্ষক ধৰ্মেন্দ্ৰ দাসৰ নেতৃত্বত চলা অভিযানত কেইবাশ লিটাৰ চোৰাং তেল জব্দ। বজালিৰ ধুমাৰকুৰত দীৰ্ঘদিন ধৰি চলি আছিল এই চোৰাং তেলৰ ঘাটি। বজালিৰ ৰাজাঘাটস্থিত অংকিতা পাঞ্জাবী ধাবাতে চলি আহিছিল চোৰাং তেলৰ ব্যৱসায়। দীৰ্ঘদিন ধৰি চলি আহিছিল চোৰাং তেলৰ ৰমৰমীয়া ব্যৱসায়। প্ৰায় 6000 লিটাৰ চুৰি তেল জব্দ। ধাবাৰ স্বত্বাধিকাৰী মুন্নাস আলী পলায়ন। ধাবাখনৰ পাঁচগৰাকী কৰ্মচাৰী আটক। এখন ধাবাৰ ওপৰত আমাৰ এটা সাসপেক্ট আছিল, চকু ৰাখিছিলোঁ আৰু আজি আমি খবৰ পোৱা মতে ইয়াত ধাবাত বহুত দুই নম্বৰী তেল কিছুমান টেংকৰ পৰা কাটি পেলাই ইয়াতে চুৰি কৰি বিক্ৰী কৰি থাকে। ইতিমধ্যে আপোনালোকে দেখিছে ডাঙৰ ডাঙৰ দাম 21টামান আমি পালোঁ, 21-22টামান, তাৰপিছত সৰু সৰু দাম আছে। তো প্ৰত্যেক দামতে ধৰক 300 লিটাৰ কৰি তেল থাকে আৰু ডিজেল থাকে। গতিকে এইখন ধাবাতে আমি পাইছোঁ আৰু সেই সূত্ৰে আমি খবৰ পাই পেলাই ৰেড কৰিলোঁ। ইতিমধ্যে আমি কেইজনমানক ধৰিছোঁ আৰু মূল আছামী কেইজনমান আছে, পলাতক আছে, আমি পাই যাওঁ। মানে এইটো কি তেল আচলতে? এইটো আমি ডিজেল বুলি হেৰি কৰিছোঁ এতিয়া, কাৰণ তাৰ যিটো গোন্ধ পিছত আমি আইডেণ্টিফাই কৰিম, কিন্তু যিখিনি আমি গোন্ধত পাইছোঁ সেইটো চব ডিজেল টেংকাৰৰ পৰা কাটি অনা ডিজেল, মানে অইল টেংকাৰৰ পৰা অইল, হয় সেইটোৱে আমি ডাউট কৰিছোঁ। অইল টেংকাৰৰ কাটি আনি পেলাই ইহঁতে চোৰাংকৈ বিক্ৰী কৰে আৰু ইয়াতে হয়তো কাৰোবাক হয়তো পাৰ্চনেলি হ'লচেল এনেকুৱা টাইপত হ'লে বিক্ৰী কৰে। অনাৰটো এতিয়ালৈকে আমি পোৱা নাই যদিও পলাতক, কিন্তু পাই যাম আমি। কিন্তু বস্তুখিনি আমি ভালেখিনি ৰিকভাৰী কৰিলোঁ আৰু ইতিমধ্যে কেইজনমান আমি আছামী ইতিমধ্যে আমি ধৰিছোঁ। বজালি ডিষ্ট্ৰিক্টৰ পিছত এইটো আপোনালোকৰ প্ৰথম ৰেইড? হয়, বজালি ডিষ্ট্ৰিক্টৰ পিছত এইটো ফাৰ্ষ্ট পদক্ষেপ, মানে অপাৰেশ্যন, চাৰ্চ এণ্ড অপাৰেশ্যন হিচাপে। কিমানমান হ'ব অনুমান? তেল ধৰক 21-22টামান ডাঙৰ ডাঙৰ ধৰিছোঁ, একোটা 300 এপ্ৰক্সিমেটলি ধৰে। তাৰপৰা সৰু সৰু গেলেনো আছে, 10 লিটাৰ 20 লিটাৰ এনেকুৱা গেলেনো আছে, 6000 লিটাৰমান হ'ব। সেইখিনি আমি এতিয়ালৈকে কাউণ্ট কৰা নাই কিমান হয়, তাৰপিছত আমি গম পাম কিমান হ'ব। মূল যিজন মানে কি এতিয়া জাষ্ট অপাৰেশ্যন হৈছে, ইয়াতে আমি যিকেইজন ধৰিছোঁ তাৰ মাজতো মূল থাকিব পাৰে। এতিয়া ইণ্টাৰগেশ্যন কৰাৰ পিছত আমাৰ কোনজন মূল বা কি আমি ওলাই পৰিব। বজালিৰ পৰা ৰাজীৱ চৌধুৰীৰ ৰিপৰ্ট, অসম টুডে'।